This program is brought to you by Sky Plus Multimedia. Namaskar, moi Shilpa Mahato apnalok hokoloke swagatam janaisu. Apnaloke jane amar akhom ekhon potihayik rajya hisabe jana hoy. Aru yat bohu mahapurkhor janma hoise aru ei hokol mohan byakti hokolor kotha apnaloke kitab ba televisioner madhyomere nishchay porhise ba dekhise. He karone ahomak kua hoy Shankar Ajanor dekh bole. तो आइए आज इसी क्रम को आगे बढ़ाते हुए हम आपको ले चलते हैं आसाम प्रदेश के हजाई जिले में स्थित चमनामुख समष्टि में और मिलवाते हैं स्वच्छ कर्मठ जुझारू प्रतिभाशाली सबको साथ लेकर चलने वाले सबका सम्मान करने वाली अति सम्माननीय श्रीमती दिलवारा चौधरी जी से अहम एखन विविधतारे भरा राज्य एखन राज्यत बड़ो राभा कोस नेपाली बेंगोली कार्बी आदिवासी अहोमिया मुसलमान आदि विभिन्न जाति जनगोष्ठी लोके निज निज संस्कृति परम्परा धर्मविश्वास अक्षुण्ण राखी बसबास करि आहिछे किन्तु विगत किछु बछरर पोरा अहोमर राजनैतिक परिवेश अत्यन्त शोचनीय होइ परिछे चारिओदिशे ब्यापि परिछे केवल विभाजनर विषबाष्प विगत पांच बसरे बीजेपी सरकारर शासनत अहोमर जदि किबा होइसे तेनहले हेया केवल जाति संघर्ष बाद विवाद आरु केलेंकारी उन्नयनर सकलो पथ आजि स्तब्ध साकरि नाय व्यवसाय वाणिज्यर परिवेश नाय शिक्षा क्षेत्रत अधपतन तथापिओ प्रति पांच बसरर अन्तरे अन्तरे निर्वाचन आहे पांच बसरे आमाक पाहरि थका नेताहकल আকো আমার মাজলৈ আহে আমার সেৱা সৎকার করে তেওঁলোকৰ সলাহি কথাত ভুল গৈ আমি আকো তেওঁলোকক ভোট দি জয়যুক্ত করো আকো পাঁচ বছৰৰ বাবে তেওঁলোক উঠি রজা বহি রজা হয় কিন্তু আপুনি ভোট দিব কাক সেইজন প্ৰতিনিধিক যিজনে বারে বারে আপোনাক প্ৰতাৰিত কৰি আহিছে নে আপুনি পৰিৱৰ্তন বিচাৰে উন্নয়ন বিচাৰে আপোনাৰ সমস্যাও সেইখিনিতেই কাক ভোট দিলে আপনার জীবনলৈ পরিবর্তন আহিব আজি আপনার প্রয়োজন এগৰাকী বলিষ্ঠ সংগ্রামী নেতা যিজনে সুখে দুখে সকলোরে সতে থাকি সকলোকে সাঙুরি সকলোকে লগত লৈ এইখন ভারতবর্ষক প্রগতির পথত আগুয়াই নিব খোঁজে সকলোকে যিজনে সমাঞ্চ করে চায় সকলোকে সন্মান করে সকলোরে সমস্যা সমাধান করাত আগ্রণুয়া যিজন ইয়ার বিপরীতে কিন্তু যমুনামুখত এক বিপরীত প্রতিচ্ছবিহে দেখা যায় স্বাধীনতার সাত দশক পিছতো এই অঞ্চল আজিও বহু ক্ষেত্রত পিছ পড়ি আছে অর্থনৈতিকভাবে পিছ পড়া অঞ্চলটোত সংস্থাপনের বাবে কোনো ধরনের উদ্যোগ গড়ে উঠা নাই যমুনামুখর রাইজে বিগত নির্বাচনত এ আই ইউ ডি এফর যিজন প্রার্থীক 52% অধিক ভোট দি জয়যুক্ত করেছিল তেখেতরতো কোনো উমধামেই নাই বিদেশত দিন কটুয়া মানুষজনে আপনার কথা কি চিন্তা করিব অখিল গগৈ অসমৰ এগৰাকী কৃষক নেতা আৰু আৰটিআই কৰ্মী অসমৰ মঙ্গলৰ বাবে জনকল্যাণৰ বাবে এইগৰাকী মহান নেতাই কি কৰিছে তাক কোৱাৰ কোনো প্ৰয়োজন নাই অখিল গগৈলৈ ভয় কৰিয়েই নিতৌ নতুন দুখত দোষী সাব্যস্ত করে স্বেচ্ছাচারী সরকারে তেখেতক কারারুদ্ধ করে থাকে দিন বাগরি মাহ হয়েছে মাহ বাগরি বছর হয়েছে সেয়েহে শোষণমুক্ত প্রগতিশীল গড়বলৈ কৃষক মুক্তি সংগ্রাম সমিতিয়ে গঠন করেছে এক রাজনৈতিক দল রাইজর দল কথা ভাবি ভুতি যাম অসমীয়ার বল রাইজৰ দল
ঘরে মেলে হই সমাজখনক লগত লৈ দিশপুৰলৈ যাব আগুৱাই ও গাঁৱে গাঁৱে পোহৰ বিলাই ও গাঁৱে গাঁৱে পোহৰ বিলাই অসমীয়াৰ বল ৰাইজৰ দল অখিল গগৈক লগত লৈ আগুৱাই যাওঁ কত বছরে আগৰ চৰকাৰে একো নকৰিলে ইউডিএ ফৰ কাম কাজৰ খবৰে নোলালে বিজেপিৰ কাম কাজৰ নমুনা নাই ৰাইজৰ ৰাখাবো পানীত পৰে ভাই এইভাৱে ৰাইজৰ দলে নতুন চিন্তা কৰি যমুনা মুখৰে সেৱা কৰিবলৈ দিলো ৰাখিলে বাচি দিলোৰা চৌধুৰী জয়যুক্ত হৈ আগুৱাই যাব যমুনা মুখৰ ঘৰে ঘৰে পোহৰ বিলাব দিলোৰা চৌধুৰী জয়যুক্ত হৈ আগুৱাই যাব যমুনা মুখৰ ঘৰে ঘৰে পোহৰ বিলাব অসমীয়াৰ বল ৰাইজৰ দল অখিল গগৈক লগত লৈ আগুৱাই যাব আৰে বাৰে কিয় লাগে অকৰ্মণ্য নেতা দিলোৰা চৌধুৰীয়ে কথা দিছে আঁতৰাব আমাৰ বেথা সকলোৱে একেলগে ভোটদান কৰি ৰাইজ দলক পঠিয়ালে হ'ব উন্নতি সেয়েহে কৰ জোৰে অসমবাসীক কওঁ ৰাইজ দলক ভোট দি অসমীয়া হওঁ ৰাইজ দলক ভোট দি অসমীয়া হওঁ অসমীয়াৰ বল ৰাইজৰ দল অখিল গগৈক লগত লৈ আগুৱাই যাব মোৰ পৰিচয় মৌলানা আবুল কালাম মই ডবকা টাউন ৰাইজৰ দলৰ আঞ্চলিক প্ৰেচিডেণ্ট হিচাপে কাম কৰি আছোঁ 15 বছৰ ধৰি ডাঙৰ আজমল চাহাবক দেখিলোঁ মাজু আজমল চাহাবকো দেখিলোঁ সৰু আজমলেও আমাৰ ইয়াত প্ৰতিনিধি কৰি গৈছে কিন্তু আমাৰ সমষ্টিত কোনো ধৰণৰ উন্নতি হোৱা নাই কোনো ৰাইজে কোনো ধৰণৰ ফল পোৱা নাই নমস্কাৰ মোৰ নাম যতীন বৰা মোৰ ঘৰ আকাশিঙ গাঁও পঞ্চায়তত উদ্ধগাঁৱত ঘৰ মই যমুনা সমষ্টিৰে এজন বাসিন্দা বিগত 15 বছৰত আমি উন্নতিৰ মুখ নেদেখিলোঁ গাঁৱে ভূঞে আপুনি যেতিয়া য'তে যায় উন্নয়নৰ কথা আমি কাকো ক'ব নোৱাৰোঁ চকুৰে দেখা নাপালোঁ কৰ্মসংস্থাপন নাই গতিকে এইবিলাক দূৰ কৰিবৰ কাৰণে যমুনা মুখ সমষ্টিৰ পৰা এবাৰ নিজৰ মাতৃভূমিত জন্মগ্ৰহণ কৰা দিলোৰা চৌধুৰী এবাৰ বিধানসভাৰ মজিয়ালৈ যাব বিচাৰিছে গতিকে ৰাইজে আমি সম্পূৰ্ণ আশাবাদী আমি ৰাইজে সম্পূৰ্ণ সহযোগ কৰিছোঁ আমাৰ সমষ্টিখনৰ যি দুৰৱস্থা হৈছে সেই দুৰৱস্থা দেখি পেলাই আমি যমুনামুখ সমষ্টিবাসীয়ে আমাৰ অতি সাহসী অতি শক্তিশালী দুখীয়াক সেৱা কৰা সমাজৰ সেৱা কৰা যিজনী ব্যক্তি সেইজনী হৈছে দিলোৰা বেগম চৌধুৰী আজি অসমৰ প্ৰতিজন নাগৰিকে চিন্তা কৰক আপুনি চিন্তা কৰক বিবেচনা কৰক আপোনাৰ কি প্ৰয়োজন একতা নে বিভাজন উন্নতি নে অধুন্নতি যদি আপোনাৰ উত্তৰ একতা আৰু উন্নতি হয় তেনেহলে আপুনি নিশ্চিতভাৱে ৰাইজৰ দলক সমৰ্থন কৰিব কাৰণ ৰাইজৰ দলৰ মূল মন্ত্ৰ অসমৰ উন্নয়ন অসমৰ চুকে কোণে এই মহামন্ত্ৰৰ বীজ ৰোপণ কৰিবলৈ ৰাইজৰ দলে সেইসকল নেতাক অগ্ৰাধিকাৰ দিছে যিসকলে অখিল গগৈৰ দৰেই দুৰ্নীতিৰ প্ৰতি শূন্য সহনশীলতা প্ৰদৰ্শন কৰিছে অসমীয়া মানুহ মৰি গ'ল বুলি ভাবিছে নেকি আৰু বেলেগ একো চক্ৰান্ত কৰিব নালাগে তোমালোকে কোনো নাটক কৰিব নালাগে তদন্তৰ নামত যদি তোমালোকে কাৰোবাক জেল দিবলৈ মনত আছে মই এই অফিচত বহি আছো আৰু নিজৰা পাৰৰ হাউচ নম্বৰ 40 বহি আছো তোমালোকৰ জেললৈ ভয় কৰি আমি কেতিয়াও থকা নাই আমি প্ৰফেচনেল ৰিভলিউচনাৰী হয় জয়প্ৰকাশ নাৰায়ণে কোৱা প্ৰফেচনেল ৰিভলিউচনাৰী হয় আমি যিসকলে নিজৰ সমষ্টিৰ উন্নয়ন সাধন কৰিব বিচাৰে অসমৰ উন্নয়ন যমুনামুখৰ উন্নয়ন এই লক্ষ্যকে সাৰোগত কৰি ৰাইজৰ দলে এইবাৰ 2021 চনত অসমৰ 90 নং যমুনামুখ বিধানসভা সমষ্টিৰ পৰা দিলোৰা বেগম চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে মৰহুম
আলহাজ খলিলুর রহমান চৌধুরীর সুযোগ্য কন্যা দিলওয়ারা বেগম চৌধুরী। আলহাজ খলিলুর রহমান চৌধুরী যমুনামুখর এজন প্রখ্যাত ব্যবসায়ী আর সমাজ সেবক আছিল। সাধারণ মানুষের দুঃখ দুর্দশার মখিমূর করবলৈ তেখেতে রাজনীতির পথত জঁপিয়াই পড়ি এজন বিধায়ক পর্যন্ত হয়েছিল। শৈশবর পরাই দিলওয়ারা বেগম চৌধুরীয়ে নিজ পিতৃর সহিত বিভিন্ন অঞ্চল ঘুরি ফুরি রাইজর সুখ দুঃখের খবর লৈছিল। 2010 চনের 19 মার্চত আলহাজ খলিলুর রহমান চৌধুরীর ইন্তেকাল হয়। পিতৃর আধরুয়া কামবুর দিলওয়ারায় হাঁহি মুখে কান পাতি লয়। যমুনামুখ সমষ্টির প্রায় 1500 শিক্ষিত যুবক যুবতীক চাকরি দিছিল আর সেই সময়ত মোকো একটা শিক্ষকতার চাকরি দিছিল। যমুনামুখ সমষ্টির অন্তর্গত ভেলুগুড়ি গাঁর বাসিন্দা মানে 1996 চনের মরহুম খলিলুর রহমান চৌধুরী সাহেবর আসিল। তেখেতর ওতপ্রোতভাবে জড়িত আছিল, এজন ভাল ব্যক্তি আছিল, দুবাৰকে আমার ইয়াত বিধায়ক আছিল। খলিল চৌধুরী ডাঙরিয়ার জ্যেষ্ঠ জিয়েদি তাই তাই আমার মজত আহি পড়ছে, গতি তাই আমি সম্পূর্ণ সহযোগ দিছো। রাইজর দলের হয়ে তাই আমি জিকাবলে এবার বিধানসভা মজিয়ালে তাই আমি পঠিয়াম। প্রয়াত খলিলুর রহমান চৌধুরীর দিনত আমার সমষ্টিখনের যিখিনি উন্নয়ন হয়েছে সেইখিনি আজি কেনেকুৱা অবস্থাতে পড়ি আছে। তেখেতর দিনত আমার এই দবকার স্কুল কলেজ হসপিটাল সার্কুল অফিস আপনার ফায়ার ব্রিগেডকে আদি করে বিভিন্ন ধরনের উন্নয়নের কাম হয়েছিল, সেই কাম আজি কেনেকুৱাই পড়ি আছে। গতি আমার সমষ্টিখন আজ অতিক পিছপড়া। তেখেতর কনিষ্ঠ ছোৱালী দিলওয়ারা বেগম চৌধুরী রাজনীতি দেখা পাই আমি নতুন আনন্দিত হয়েছ। দিলওয়ারা বেগম চৌধুরী এগারী সমাজ সেবিকা আর রাইজর দলের সম্পাদিকা, রাইজর সেবাকেই তেখেতে সদায় অগ্রাধিকার দি আহিছে। এই ক্ষেত্র নিজ পরিয়ালেরপরাও তেখেতে অসীম সমর্থন লাভ করেছে। আহকসুন দিলওয়ারা বেগম চৌধুরীর পরিয়ালের লোকসকলে তেখেতর বিষয়ে কি কয় শুনু। নমস্কার, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। মোর নাম ইমদাদ আলী, মই দিলওয়ারা বেগম চৌধুরীর স্বামী হও। মোর ঘর জালালাবাদ গাঁও সারিং পঞ্চায়েত কাপাবাড়ি মৌজা যমুনামুখ সমষ্টি। মই বিগত 15-20 বছর পরাই সমষ্টির কোনো উন্নয়ন দেখা নাই। আপনাদের জানে প্রয়াত হজরত মৌলানা আব্দুল জলিল রাগেবি রহমতুল্লাহ আলাইহি এই সমষ্টির নির্বাচিত এমএলএ আসলে, তোর কর্মদক্ষতা আমার সকলের মনত আছে আজিলেকে। তারপর মোর শ্বশুর আলহাজ খলিলুর রহমান চৌধুরী রহমতুল্লাহ আলাইহি আসলে, তোর কর্মদক্ষতা আজিলেকে কোনো পাহরিব নয়। মোর পত্নী যোগ্য এজন এমএলএ প্রার্থী হিসাবে যোগ্য, দক্ষ, ভাষাভাষী জ্ঞান সকলখিনি আছে। আব্বা আধরুয়া সপন পূরণ করবলে যথেষ্ট আগ্রহী। আমার রাইজে কেনেকে আছে অকল যমুনামুখ সমষ্টিরবাসীয় জানিব, অসমৰ ভিতৰত আটাইতকৈ পিছপৰা এই সমষ্টি। এই সমষ্টিৰ পৰা আজিলৈকে এজন মন্ত্ৰীও হোৱা নাই, আৰু যি কেইজন হয় বাহিৰা মানুহ হৈ আছে। আজমল পৰিয়াল আমাৰ এই সমষ্টিৰ মানুহ নহয়। সিরাজউদ্দিন আজমল চাহাবো এই সমষ্টিৰ এমএলএ হৈ থাকোঁতে উল্লেখিত এটা কাম আজিলৈকে কৰি দেখুৱা নাই। ৰাইজে যদি দিলওয়ারা বেগম চৌধুৰীক ভোট দি জয়যুক্ত কৰে বা এই সমষ্টির এমএলএ বনায়, মই প্রতিশ্রুতিরে কব পাৰো দিলওয়ারা বেগম চৌধুরী ইয়াতে থাকিব, রাইজর মাজত থাকিব, রাইজর যিখিনি কৰিবলগীয়া সকলোখিনি কৰিব রাইজর মাজত থাকি। আৰু লগতে মই মোর যে জীবনের অভিজ্ঞতা সেইখিনিও মই রাইজর সেবাত মোর পত্নীর লগত সহযোগ করে থাকিম। মূল্যবান ভোট এটা যতে ততে পেলাই দিবলগীয় নহয় ভোটটো, কারণ আমি 5 বছরের কথা আছে। ভোট এটা দি পেলাই কত দিলে আমি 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 এই সমষ্টি উদ্ধার করব পাৰিম। সমষ্টি উদ্ধার করব হলে আমি মহিলা সকলো একতা হব লাগিব। দিলওয়ারা চৌধুরীক জিকাবলৈ হলে আমি ইমদাদ আলী সাহাবে মোক চাকরিটো দিয়ার কারণে মই খাই আছো। ইয়ার আগত মই বহুত কষ্ট করে খাইছো। মই বহুত দুখিয়া ফেমিলির লড়া আছিল।
আর এই ছাগলটি পোয়ার কারণে মানে এতিয়া মূল লড়া ছালী মা দেউতা লই বহুত আরামত খাই আছো। মানে মানে প্রথমত এনে আসিল পিছতে মোর দিলুয়ারা ম্যাডাম আর ইন্দাদ আলী সাহাব সারে মোক চাকরিটো দিছে। যে নহক আজি এই চাকরিটো পোৱাৰ পিছতে মোৰ জিন্দগী বহুত সুখী হৈছে। মোৰ বাহাত নাই আৰু কি কম আৰু। দিলুৱাৰা বেগম চৌধুৰী যমুনামুখৰ এগৰাকী সৰবৰহী মহিলা। সমষ্টিবাসীয়ে এই অমায়িক মহিলাগৰাকীৰ বিষয়ে কি মন্তব্য কৰিছে জানো আহক। সকলোৱে দিলুৱাৰা বাইদেউক কৈছে আপুনি এইবাৰ আমাৰ সমষ্টিত আপুনি MLA হওক, আপোনাক আমি MLA বনাম আৰু আপুনি MLA বনি আমাৰ এইখন এইখন যমুনামুখ সমষ্টিত আপুনি আমাৰ উন্নত কৰিব, ৰাইজৰ যি যি দুখ শাস্তি আছিল সেইখিনি আপুনি সমাধান কৰি দিব বুলি আমি আশা ৰাখোঁ। আল্লাহ হুকুম যদি হৈ যায় আল্লাহ আমাৰ যদি সারা একত্ৰিত হৈ দিলুৱাৰা চৌধুৰীৰ বিধায়ক বনাইতে পাৰে ইনশাল্লাহ। আমি আশা কৰি আছোঁ যে যমুনামুখ সমষ্টিত উন্নয়নৰ জোৱাৰ উঠিব, যমুনামুখ সমষ্টিৰ হৰ নিবনুৱাৰ কৰ্মস্থাপনৰ ব্যৱস্থা হ'ব, চৰকাৰী চাকৰি হ'ব, স্কুল কলেজ হস্পিটেল প্ৰত্যেক জিনিছ উন্নত হ'ব। লাষ্ট আমি পুনৰবাৰ আমি যমুনামুখ সমষ্টিৰ যুৱ সমাজৰে আমি বিনম্ৰভাৱে অনুৰোধ জনাই আৰু আপোনাৰ আমাৰ লগত সহযোগিতা কৰক। আহকচোন দিলুৱাৰা বেগম চৌধুৰীৰ মুখেৰেই তেখেতৰ ৰাজনৈতিক চিন্তা, লক্ষ্য আৰু পৰিকল্পনাৰ বিষয়ে জানো। আসসালামু আলাইকুম, নমস্কাৰ। মই দিলুৱাৰা বেগম চৌধুৰী। যোৱা ছমাহ ধৰি যমুনামুখ সমষ্টিত প্ৰথমবাৰ ৰাইজৰ মাজত গৈছিলোঁ প্ৰয়াত বিধায়ক আলহাজ খলিলুৰ ৰহমান চৌধুৰী চাহাবৰ কনিষ্ঠ কন্যা হিচাপে। মই প্ৰত্যেকজন ৰাইজৰ মাজত গৈছিলোঁ আৰু ৰাইজৰ লগত গৈ কথা পাতিছিলোঁ যে মই এইখন সমষ্টিত মোৰ প্ৰয়াত দেউতা আলহাজ খলিলুৰ ৰহমান চৌধুৰী চাহাবে যমুনামুখ সমষ্টিত ৰাইজৰ কাৰণে বহুত কাম কৰি গৈছিলে আৰু ৰাইজৰ যি অভাৱ অভিযোগ আছিলে তেওঁ দিনে ৰাতি একাকাৰ কৰি ৰাইজৰ সমাজ সেৱা কৰি গৈছিলে। যমুনামুখ সমষ্টিক নিবনুৱাক চাকৰি প্ৰদান কৰিছিলে, ডবকাত 30-bedded হস্পিটেল আনি থৈ গৈছিলে, তেখেতে ডবকাত চাৰ্কল অফিচ আনি থৈ গৈছিলে আৰু শংকৰদেৱ নগৰত এখন মছজিদ বনাই থৈ গৈছিলে, নীলবাগানত এখন মছজিদ বনাই থৈ গৈছিলে। যেতিয়া মই ৰাইজৰ মাজত গৈছিলোঁ আৰু ৰাইজে মোৰ দেউতাৰ বিষয়ে কৈছিলে যে প্ৰয়াত খলিলুৰ ৰহমান চৌধুৰী চাহাবে যমুনামুখ সমষ্টিত ৰাইজৰ কাৰণে যিখিনি কাম কৰি গৈছে তেখেতৰ পিছত আজি 15 বছৰ হৈ গ'ল যে আজমল পৰিয়ালৰ পৰা বিধায়ক হৈ আছে এজন পিছত এজন। কিন্তু সেই বিধায়কসকলে ইলেকশ্যনৰ সময়ত সমষ্টিত আহি আৰু ইলেকশ্যনত জিকাৰ পিছদিনাখন এওঁলোক চৌদি আৰু ডুবাইত গৈ তেখেতলোকৰ ব্যৱসায় বাণিজ্যৰ লগত জড়িত হৈ আছে। আহক আমি ওলাই আহোঁ যমুনামুখ সমষ্টিখন উদ্ধাৰ কৰিবৰ কাৰণে আজমল পৰিয়ালৰ হাতৰ পৰা, কিয়নো আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত ধ্বংস হৈ আছে। আমাৰ ৰাস্তা ঘাটৰ দুৰৱস্থা, আজি আমাৰ ঘৰে ঘৰে আমাৰ আই মাতৃ যিসকল আছে এওঁলোকৰ চিজাৰিয়ান কেছ পৰি চিজাৰিয়ান ডেলিভাৰী হ'লে আমি হুজাইত যাব লগা হয়, নগাঁৱত যাব লগা হয়। গতিকে আমাৰ দুখীয়া ৰাইজৰ হাতত ইমান পইচা নাই। গতিকে মই যমুনামুখ সমষ্টিৰ প্ৰত্যেক আই মাতৃক প্ৰতিশ্ৰুতি দিছোঁ যে মই প্ৰয়াত খলিলুৰ ৰহমান চৌধুৰীৰ ছোৱালী আৰু মই যদি এইখন সমষ্টিত বিধায়িকা হৈ আহিব পাৰোঁ প্ৰথম মই চেষ্টা কৰিম যমুনামুখ সমষ্টিৰ ৰাইজৰ স্বাস্থ্যৰ প্ৰতি আৰু যমুনামুখ সমষ্টিৰ নিবনুৱা সমস্যাখিনি যিমানখিনি পাৰোঁ মই সমাধান কৰাৰ চেষ্টা কৰিম। মই যেতিয়া অখিল গগৈ ডাঙৰীয়াৰ লগত বহিছিলোঁ আৰু তেখেতৰ লগত মই প্ৰথমতে বহি আলোচনা কৰিছিলোঁ, চাওক মই ৰাজনীতিলৈ আহিছোঁ এইখন সমষ্টিৰ উন্নয়নৰ কাৰণে আৰু তেখেতৰ লগত বহি কিছুমান প্ৰশ্ন সুধিছিলোঁ যে দাদা আপুনি কৈছিলে যে ভূমিহীন মানুহক মাটিৰ পট্টা দিয়াৰ কাৰণে আমাৰ সমষ্টিত প্ৰায় 32খন ৰিজাৰ্ভ আছে ডাঙৰ আৰু সৰু সুৰা মিলাই প্ৰায় 54খন ৰিজাৰ্ভ আছে আৰু তেখেতক সুধিছিলোঁ যে আপুনি কৃষকৰ কাৰণে আন্দোলন কৰি জেল খাটি আছে, যদি যমুনামুখ সমষ্টিৰ ৰাইজে মোক জয়ী কৰি দিয়ে তেনেহ'লে আপুনি আমাৰ ৰাইজৰ পিনে চকু দিবনে নাই। যেতিয়া তেখেতক মই সুধিছিলোঁ আপুনি টুলগেটখিনি ভাঙিবৰ কাৰণে আন্দোলন কৰি জেল খাটি আছে, তেখেতে মোক কৈছিলে যে মই চৰকাৰলৈ যদি যাব পাৰোঁ তেনেহ'লে যমুনামুখ সমষ্টিৰ প্ৰত্যেক দুখীয়াই আৰু প্ৰত্যেক যমুনামুখ সমষ্টিৰ ভূমিহীন মানুহে মাটিৰ পট্টা দিয়াৰ কাৰণে মই আগভাগ ল'ম আৰু যদি যমুনামুখ সমষ্টিৰ ৰাইজে দিলুৱাৰাক জয়ী কৰি দিয়ে তেনেহ'লে আপোনাৰ সমষ্টিটো মাটিৰ পট্টা প্ৰদান কৰা হ'ব। যেতিয়া যমুনামুখ সমষ্টিৰ শিক্ষিত যুৱক যুৱতী মোৰ ওচৰত চাকৰিৰ কাৰণে আহে তেতিয়া সঁচাকৈ মোৰ অন্তৰত দুখ পাওঁ।
কিয়নো মই এখন সমষ্টিৰ বিধায়িকা নহয়, মই এখন সমষ্টিৰ এমএলএ নহয়, কিন্তু মোৰ তেজত আছে সমাজৰ সেৱা কৰা, মোৰ তেজত আছে ৰাইজক সহায় কৰা। কিয়নো মোৰ প্ৰয়াত দেউতা খলিলুর রহমান চৌধুরী সাহাবে তেখেতর ছোৱালী হিসাবে মোক যমুনামুখ সমষ্টির ছোৱালী আর যমুনামুখ সমষ্টির বুয়ারি হিসাবে থৈ গৈছে। গতিকে মই এবার উলাই আহিছো, এবার মই উলাই আহিছো যমুনামুখ সমষ্টির রাইজর কাষত, যে আপোনালোকক প্রথমে কব বিচাৰো, আপোনালোকে মোৰ দেউতার অদূরওয়া সপোন পূরণ কৰিবলৈ মোক সহায় কৰক। যমুনামুখ সমষ্টির প্রত্যেকজন দুখিয়া, প্রত্যেকজন ধনী মানুহে মোৰ ওচৰত আহিলে সমানভাৱে মৰম আৰু সহায় পাব। কিয়নো এইখন সমষ্টিত মই যেতিয়া যমুনামুখ সমষ্টিৰ প্ৰয়াত বিধায়ক মৰহুম আলহাজ খলিলুর রহমান চৌধুৰী চাহাব 19 মাৰ্চ 2010 চনত তেখেতে আমাৰ পৰা চিৰবিদায় লৈছিলে, আৰু সেইদিনাখন মোৰ দেউতাৰ জানাজাত হাজাৰ হাজাৰ মানুহ দেখা পাইছিলোঁ, আৰু সেইদিনাখন মই বিচাৰিছিলোঁ মোৰ দেউতা, যে দেউতা আপুনি টকা ইনকাম কৰা নাই, কিন্তু যমুনামুখ সমষ্টিৰ ৰাইজৰ অন্তৰ্জয় ঘূৰি গৈছিল। মোৰ আই মাতৃসকল, মোৰ বয়সস্থ মুৰব্বীয়াৰসকল, মোৰ দাদা বাইটিসকল, সকলোকে জনাইছোঁ যাতে আপোনালোকে অহা 1 এপ্ৰিলত ৰাতিপুৱা প্ৰত্যেকে নিজৰ ভোট কেন্দ্ৰত গৈ আপোনালোকৰ বহুমূলীয়া ভোটটো দি দিলুৱাৰা চৌধুৰীক আপোনালোকৰ ভোটৰ মাধ্যমত জয়যুক্ত করে, আর আপনাদের যে বিশ্বাসে এইখান সমষ্টির পর মোক বিদায়িকা বনাই দিব, আপনাদের বিশ্বাসত মই দিলুৱাৰা অটুল হয়ে থাকিম। মই সকলো রাইজক মোৰ অন্তরের অন্তঃস্থলীর পৰা ধন্যবাদ জ্ঞাপন করছো, যে অতি কম সময়ের ভিতৰত যমুনামুখ সমষ্টির রাইজে দিলুৱাৰাক আকোৱালি লৈছে। গতিকে মই আপোনালোকৰ পৰা দোয়া আৰু আশীর্বাদ বিচাৰিছো। আসসালামু আলাইকুম, নমস্কার। दिलवरा चौधरी आया, आओ सब मिलकर डाले राजा दल को वोट, आओ सब मिलकर डाले राजा दल को वोट, वोट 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 डालो राजा दल को वोट, वोट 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 डालो राजा दल को वोट, आओ दादा दादी नाना नानी मिलकर चले हम, तेरा तेरा नेताओं को छोड़ कर हम अमेंडमेंट लाया था, तो ऐसे आदिवासी का लोगों का ऊपर हमला किया गया, नॉर्थ ईस्ट का नॉर्थ ईस्टर्न स्टेट का ऊपर हमला किया गया, दलित का ऊपर हमला किया गया, मुस्लिम का ऊपर हमला किया गया, कश्मीर का ऊपर हमला किया गया, पंजाब का ऊपर हमला किया गया, सब के ऊपर हमला चला रहा है, और सबसे ज्यादा हमला जनता का ऊपर, सब लोगों का ऊपर, जनता का ऊपर हमला उस लोग चला रहा है। हम लोग किसान लोग खुशी नहीं हो, आप लोग जानते हो किसान अभी आज दिन में एक दिन में मोदी का एज में एक दिन में हर दिन में 33 किसान सुसाइड कर रहा है। हम लोग के लिए अच्छे दिन का मांग किया था, हम लोग के लिए अच्छे दिन का वादा किया था, लेकिन हम लोग के लिए कोई अच्छा दिन नहीं आया है, महिला के लिए कोई अच्छा दिन नहीं आया है। जो 441 का जो एलपीजी सिलेंडर का दाम था, इसका बन गया है 787 बन गया है। आहा, विद्रोह करो, भूतर अस्त्रे शत्रु कतरा, मामरे धरा कूर नांगल खानित करी, आगुआओं आगुआओं, आहा, विद्रोह करो, आपूसर आयोजन करो सार्खा, বিধ্বস্ত অসমৰ বুকুত সাৱধান, আৰু নাই আপোচৰ নিস্তা। ৰাইজৰ দল, নতুন দল, নতুন মুখ, বিচাৰিছে উন্নতি, এইবাৰ দিলুৱাৰা বেগম চৌধুৰীক আপোনাৰ বহুমূল্য ভোট প্ৰদান কৰি জয়যুক্ত কৰক। মনত ৰাখিব ৰাইজ,
राइजर सकल सपन पूर्ण हब जेतिया राइजर दलर सरकार हब দিলৱৰা চৌধুৰীৰ সাধাৰণ জীৱন আৰু সমূহ জমিনমুখ বাহিৰ কথোপকথন। আমাৰ বিশ্বাস যে আপোনালোকৰ বহুমূলীয়া ভোটটিয়ে সঠিক দিশ নিৰ্ণয় কৰিব। নমস্কাৰ।